এতনে গাহরি বলি কইছো মই কৃষি মন্ত্রী গাহরি আখ্যা কৃষি মন্ত্রী অতুল বৰাক গাহরি আখ্যারে পুনৰবাৰ ৰাজনীতি প্ৰদূষিত কৰিলে পূব গোৱালপাৰাৰ বিধায়ক এ কে ৰশিদ আলমে এই গাহৰিৰ কথা মই কিয় এটা গাহৰি এটা হে এইটো গাহৰি বুলি কৈছোঁ মই এই কথা ক'ব জানে আঠৌ কাঢ়িছে বিজেপিৰ ওচৰত আঠৌ কাঢ়িছে কেৱল বিৰোধিতা কৰি পৰৱৰ্তী সময়ত কাৰ সমৰ্থন কৰা অতুল বৰা সমালোচনা কৰিবলৈ গৈ সীমা চেৰাই গ'ল কংগ্ৰেছ বিধায়ক এ কে ৰশিদ আলমে আঠৌ কাঢ়িছে বিজেপিৰ ওচৰত আঠৌ কাঢ়িছে যিয়ে নেকি কা আনিব যেতিয়া কেব আনিছিল কান্দি কান্দি কৈছিল কোনোমতে তেওঁ মানি নলয় আজি সেই বিজেপিৰ ওচৰত আঠৌ কৰিছে কাণত ধৰিছে সেই নিলজ্জৰ কথা নাপাতিব ইফালে এ কে ৰশিদ আলমক উভতি ধৰি অতুল বৰাই বুলিলে আনকালচাৰ তেওঁলোকৰ সংস্কৃতিবান মানুহ নহয় হতাশা আৰু নিৰাশাই আগুৰি ধৰাৰ বাবেই এ কে ৰশিদ আলমৰ দৰে নেতাই এইদৰে প্ৰলাপ বকা বুলি প্ৰত্যুত্তৰ কৃষিমন্ত্ৰী অতুল বৰা তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ শেষ হোৱাৰ আগে আগে চৰম পৰ্যায় পাইছে নেতাৰ মুখ চুপতি অভব্য আচৰণ অশ্ৰাব্য কথা বতৰাৰে প্ৰদূষিত ৰাজনীতিৰ পথাৰ হতাশা লুকুৱাই ৰাখিব নোৱাৰি কোনোৱে সভাৰ মঞ্চতে স্বৰ শুধাইছে দলীয় কৰ্মীক ভাষণ দি থকাৰ মাজতে দলিয়াই দিছে মাইক চুৰ ডকাইত আখ্যাৰে আক্ৰমণ কৰিছে এজনে আনজনক দুধনৈৰ পৰা অৰূপ নাথ পাঠশালাৰ পৰা ধ্ৰুৱজ্যোতি তালুকদাৰৰ সহযোগত তামাৰহাটৰ পৰা ৰচিদুল হক নিউজ 18 অসম নৰ্থ ইষ্ট কৃষিমন্ত্ৰীক গাহৰি আখ্যা কৃষিমন্ত্ৰী অতুল বৰাক গাহৰি আখ্যাৰে পুনৰবাৰ ৰাজনীতি প্ৰদূষিত কৰিলে পূব গোৱালপাৰাৰ বিধায়ক এ কে ৰশিদ আলমে এই গাহৰিৰ কথা মই কিয় গাহৰি এটা হে এইটো গাহৰি বুলি কৈছোঁ মই এই কথা ক'ব জানে আঠৌ কাঢ়িছে বিজেপিৰ ওচৰত আঠৌ কাঢ়িছে কেৱল বিৰোধিতা কৰি পৰৱৰ্তী সময়ত কাৰ সমৰ্থন কৰা অতুল বৰা সমালোচনা কৰিবলৈ গৈ সীমা চেৰাই গ'ল কংগ্ৰেছ বিধায়ক এ কে ৰশিদ আলমে আঠৌ কাঢ়িছে বিজেপিৰ ওচৰত আঠৌ কাঢ়িছে যিয়ে নেকি কা আনিব যেতিয়া কেব আনিছিল কান্দি কান্দি কৈছিল কোনোমতে তেওঁ মানি নলয় আজি সেই বিজেপিৰ ওচৰত আঠৌ কৰিছে কাণত ধৰিছে সেই নিলজ্জৰ কথা নাপাতিব ইফালে এ কে ৰশিদ আলমক উভতি ধৰি অতুল বৰাই বুলিলে আনকালচাৰ তেওঁলোকৰ সংস্কৃতিবান মানুহ নহয় হতাশা আৰু নিৰাশাই আগুৰি ধৰাৰ বাবেই এ কে ৰশিদ আলমৰ দৰে নেতাই এইদৰে প্ৰলাপ বকা বুলি প্ৰত্যুত্তৰ কৃষিমন্ত্ৰী অতুল বৰা তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ শেষ হোৱাৰ আগে আগে চৰম পৰ্যায় পাইছে নেতাৰ মুখ চুপতি অভব্য আচৰণ অশ্ৰাব্য কথা বতৰাৰে প্ৰদূষিত ৰাজনীতিৰ পথাৰ হতাশা লুকুৱাই ৰাখিব নোৱাৰি কোনোৱে সভাৰ মঞ্চতে স্বৰ শুধাইছে দলীয় কৰ্মীক ভাষণ দি থকাৰ মাজতে দলিয়াই দিছে মাইক চুৰ ডকাইত আখ্যাৰে আক্ৰমণ কৰিছে এজনে আনজনক দুধনৈৰ পৰা অৰূপ নাথ পাঠশালাৰ পৰা ধ্ৰুৱজ্যোতি তালুকদাৰৰ সহযোগত তামাৰহাটৰ পৰা ৰচিদুল হক নিউজ 18 অসম নৰ্থ ইষ্ট